Pridest Entertainment's presence. মোৰ কি খং উঠি আছে কওকচোন? অ, তোমাৰ আৰু কি? জয়াক ঠগোৱা বুলি বুধেছ ওপৰত তোমাৰ খং উঠিছে? একলা কথাত মোৰ খং উঠা নাই। কালি দীপন দাদাই ফোন কৰোতে আপুনি কি বুলি কৈছিল? বৰ লাকাই, আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।